So guys, finally ঘর পালোহি আৰু এতিয়া আছো ৰুমত মোৰ এণ্ড আজি এতিয়া ওলাই আছো মানে একচুৱেলি এমিনে যাবলৈ আমাৰ ওচৰতে পাতিছে আপোনাৰ কছাৰী সন্মিলন ইয়াত বহুত ওচৰত হাতীমৰা ফিল্ড বুলি কয় তাতে আৰু বহুত ধুনীয়াকৈ সজাইছে ষ্টেজ এইবিলাক আপোনালোকক দেখাম মই এণ্ড ফাৰ্ষ্টত এটা বস্তু দেখাই লওঁ মাইণ্ড বেগ কেক দি পঠাইছে তাকে খাই লওঁ দেন ডাইৰেক্ট যাম আৰু তাত কি কি হয় কি কি নহয় এণ্ড মোৰভাৰ মই সেইটো ভিডিঅ' ছিৰিয়াছলি কাইলৈ বনাম ছিৰিয়াছলি নহয় মানে সো সেইটো ভিডিও মই ভাবিছোঁ যে নেক্সট বনাম বুলি ভালছে কাৰণ দুদিন হ'ব যিহেতু ফাৰ্ষ্ট দিনাখন এনেই দেখাম ছেকেণ্ড দিনাখন প্ৰগ্ৰেম চগ্ৰেম সব দেখাম আপোনালোকক কি হ'ব এণ্ড সো গাইজ কেকটো খাই লওঁ Welcome to my guys. So guys, the next part to lage, then just your comment koi jana was the next part to lage. And so it's evening hall, and as if halse vlog bunwana hall. And sailo itya evening jam happiness. আজি আকৌ প্ৰগ্ৰেমত যাম আজি কোন কোন আৰ্টিষ্ট আহিব কোন কোন প্ৰগ্ৰেম আহিব চাই লওঁ এণ্ড চ' চাই থাকিব আজি এইটো জাষ্ট ক্লিপ এটা দেখাইছোঁ আপোনালোকক এনেই শ্বৰ্ট ক্লিপ এটা চ' ঠিক আছে তেন্তে ব্লগ বুলি নহয় এইটো মিনি ব্লগ বুলি ক'ব পাৰি কাৰণ 2 মিনিটৰ ভিডিঅ' যিহেতু চ' আজি কাইলৈ ভিডিঅ'টো বেছি ভাল হ'ব চ' চাই থাকক